সাবস্ক্ৰাইব কৰক এইচপি চেনেলটো আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰক নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ নমস্কাৰ প্ৰিয় দৰ্শক বন্ধুসকল এটো মোৰ OpenShot দ্বিতীয়টো ভিডিঅ' আৰু আগৰ ভিডিঅ' আমি পাইছিলো কেনেদৰে এটা ভিডিঅ' এডিট কৰিব পাৰি তা কেনেকৈ এক্সপোৰ্ট কৰিব পাৰি যিসকলে ভিডিঅ'টো নাই ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ আপোনালোকে চাব পাৰিব আৰু আমি আজি আলোচনা কৰিম এটা ভিডিঅ' কেনেকৈ ৰিচাইজ কৰিব পাৰি ট্ৰিম কৰিব পাৰি টাইটেল এড কৰিব পাৰি শ্ল' মোশ্যন কৰিব পাৰি আৰু লগতে তাৰ অডিঅ'টো কেনেদৰে স্প্লিট কৰিব পাৰি তেন্তে আমি পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ দৰ্শক বন্ধুসকল প্ৰথমে আমি এটা সফটৱেৰ ইনষ্টল কৰিম সফটৱেৰৰ নাম হৈছে ইংকস্পেচ আপোনালোকে গুগলত সাৰ্চ কৰিলে এনেদৰে পাব ইংকস্পেচ তো আমি ডাউনলোড কৰিব পাৰিব যদি আপোনালোকে নাই পোৱা তেন্তে মোৰ ডেছক্ৰিপশ্যনত মই লিংক দিয়া আছে লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব ই এটা ফ্ৰী আৰু অপেন সোৰ্স সফটৱেৰ হয় ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ পে কৰিব নালাগে এই সফটৱেৰটো হৈছে আমাৰ OpenShotৰ কাৰণে এটা টেক্সট এডিটৰ সফটৱেৰ এডভান্স টেক্সট এডিটৰ সফটৱেৰ আমি ইয়াত টেক্সটবিলাক এডিট কৰিব পাৰিম যেহেতু মই সফটৱেৰটো ডাউনলোড কৰা আছে মই ইয়াক কেনসেল কৰি দিছোঁ আৰু ইয়াক ইনষ্টল কৰি লৈছোঁ সফটৱেৰটো ইনষ্টল কৰিলে নহ'ব আমি ইয়াক OpenShotৰ সৈতে লিংক কৰিব লাগিব লিংক কৰিবৰ বাবে আমি প্ৰথমে OpenShotটো ওপেন কৰি ল'ম এই আমাৰ OpenShotটো ওপেন কৰি লৈছোঁ তাৰপিছত এডিটত যাম এডিটৰ পৰা আমি প্ৰিফাৰেন্সত যাম প্ৰিফাৰেন্সৰ এডভান্স টাইটেল এডিটৰ লিখা আছে তাৰ পৰা আমি ব্ৰাউজ কৰিম ব্ৰাউজ কৰি ইংকস্পেচৰ যিটো এপ্লিকেশ্যন আইকন আছে তাত আমি ক্লিক কৰি দিম এইটো exe ফাইল এটা হ'ব আৰু ক্লোজ কৰি দিম এতিয়া আমাৰ ইংকস্পেচৰ লগত ইয়াক লিংক হৈ গৈছে ক্লোজ কৰি দিম আকৌ OpenShotটো আমি ওপেন কৰি ল'ম OpenShotটো আমি পুনৰ ওপেন কৰি লৈছোঁ আপোনালোকে দেখা পাইছে যে দুটা ভিডিঅ' আৰু এটা অডিঅ' ফাইল মই ইম্পৰ্ট কৰি লৈছোঁ এতিয়া আমি ভিডিঅ' ক্লিপটোত ৰাইট ক্লিক কৰিম ৰাইট ক্লিক কৰি ইয়াক স্প্লিট ক্লিপ কৰিম স্প্লিট ক্লিপ কৰিলে আমি ভিডিঅ'টো নিজৰ প্ৰয়োজন অনুসাৰে যিমান সময়ৰ পৰা যিমান সময়লৈ আমাৰ প্ৰয়োজন হৈছে সেইকণ সময় আমি ৰাখি ল'ব পাৰোঁ এয়া আমি ৰাখি ল'লোঁ এটা ক্ৰিয়েট কৰি দিলোঁ ক্ৰিয়েট কৰাৰ পিছত আৰু এটা ক্লিপ ইয়াত ক্ৰিয়েট হৈ গ'ল ইয়াক আমি ড্ৰেগ কৰি আমাৰ টাইমলাইনত দি ল'লোঁ আকৌ পুনৰ দ্বিতীয়টো ক্লিপ আমি স্প্লিট ক্লিপ কৰিম দেখা পাইছে মই প্ৰথমৰ পৰাই লৈছোঁ ইয়াক ষ্টাৰ্টত দিছোঁ আকৌ আমি পাছলৈ নি যিমান সময়লৈ আমাক প্ৰয়োজন হৈছে সিমানকণ সময় আমি এণ্ড কৰি ক্ৰিয়েট কৰি দিছোঁ ইয়াত দেখিছে দুটা ভিডিঅ' ক্লিপ আহি গৈছে ভিডিঅ' ক্লিপকেইটা আমি টাইমলাইনলৈ ড্ৰেগ কৰি লৈছোঁ আৰু প্ৰথমেই আমাৰ দ্বিতীয়টো ক্লিপৰ বহুত অংশ আমাৰ আহি গৈছে গতিকে আমাৰ যদি ইয়াত প্ৰয়োজন নহয় তেন্তে আমি ওপৰত থকা ৰেজৰ টুলটো হটুৱাই ইয়াক আমি আকৌ পুনৰ ভাগ কৰি ল'ব পাৰিম স্লাইচ এটা কৰি লৈছোঁ স্লাইচটো আমি ডিলিট কৰি দিম বা আমি ওপৰলৈ যাব পাৰোঁ নিজৰ প্ৰয়োজন অনুসাৰে এতিয়া আমি এই তিনিওটা ক্লিপৰে সাউণ্ড ক্লিপ সেপাৰেট কৰি ল'ম এই ক্লিপকেইটাৰ সাউণ্ড ক্লিপকেইটা সেপাৰেট কৰিবৰ কাৰণে আমি ৰাইট ক্লিক কৰিম ৰাইট ক্লিক কৰি সেপাৰেট অডিঅ'ত গৈ আমি সিংগল ক্লিপ কৰি দিম সিংগল ক্লিপ কৰিলে অডিঅ'টো তলৰ ট্ৰেকত আহি যাব আকৌ আমি দেখিছে এইদৰে চাওক দ্বিতীয়টো ক্লিপতো আমি একেধৰণে কৰিছোঁ ৰাইট ক্লিক কৰিছোঁ সেপাৰেট অডিঅ'ত গৈ সিংগল ক্লিপ কৰি দিছোঁ তৃতীয়টো ক্লিপতো আমি ৰাইট ক্লিক কৰিছোঁ সেপাৰেট অডিঅ'ত গৈ সিংগল ক্লিপ কৰিছোঁ মনত ৰাখিব ৰাইট ক্লিক সেপাৰেট অডিঅ' সিংগল ক্লিপ এতিয়া আমি দেখা পাইছোঁ যে আমাৰ তিনিওটা ক্লিপৰে অডিঅ' ক্লিপবিলাক সেপাৰেট হৈ গৈছে আৰু আমি তাক ডিলিট কৰি দিছোঁ আমাৰ যিহেতু আমাৰ এই তিনিটা ক্লিপ আমাৰ দৰকাৰ নাই ডিলিট কৰি দিলোঁ এতিয়া ভিডিঅ'টোত কোনো ধৰণৰ চাউণ্ড নাই ইয়াত চাউণ্ড ফাইলকেইটা সেপাৰেট হৈ গ'ল এতিয়া আমি 3 নম্বৰ ক্লিপটো ওপৰ ট্ৰেকত নি এনেদৰে কৰি লৈছোঁ এতিয়া এই ওপৰ ট্ৰেকৰ ক্লিপটো আমি ইয়াক ৰিচাইজ কৰিম ৰিচাইজ কৰিবৰ কাৰণে ৰাইট ক্লিক কৰিব ট্ৰেন্সফৰ্মত যাব ট্ৰেন্সফৰ্মত গ'লে এনেদৰে আপুনি ইয়াত ভিডিঅ' প্ৰিভিউ দেখা পাব কেইটামান পইণ্ট দেখা পাব এই পইণ্টকেইটাত এনেদৰে এৰো মাৰ্কটো আহিলে ৰিচাইজ কৰিব পাৰিব আকৌ এবাৰ চাই লওক এনেদৰে ৰিচাইজ কৰিব পাৰিব আৰু মাজৰ নীলা অংশত গ'লে আপুনি ইয়াক ড্ৰেগ কৰি সাইডলৈ নিব পাৰিব নিজৰ প্ৰয়োজন অনুসাৰে এয়া মই এনেদৰে কৰি লৈছোঁ মই ওপৰলৈ লৈ যাম ওপৰলৈ নিয়া হৈ গৈছে এতিয়া আমাৰ ওপৰত এটা ভিডিঅ' ট্ৰেক আৰু তলত এটা ভিডিঅ' ট্ৰেক একেলগে প্লে হ'ব দেখিছে ওপৰৰ ভিডিঅ' ট্ৰেকটো আমি ইনচাৰ্টত সৰুকৈ দেখা পাইছোঁ আৰু তলৰ ভিডিঅ' ট্ৰেকটো আমাৰ ডাঙৰকৈ আহিছে আমি এটা ক্ৰছ অভাৰলে কৰি লৈছোঁ ইয়াত কোনো ধৰণৰ সাউণ্ড ক্লিপ নাই আৰু দুইটা ভিডিও একেলগে চলি আছে আপুনি দেখা পাইছে
যদি আমি ভিডিও সলনি আমি ফটো আনিব বিচাৰোঁ তেলে আমি ফটো আনি ল'ব পাৰোঁ একে ধৰণৰ প্ৰচেছে আপোনালোকে ফটো আনিব পাৰিব আৰু তাক ট্ৰান্সফৰ্ম কৰি কৰিব পাৰিব এতিয়া আমি এটা অডিঅ' ক্লিপ একে ধৰণে স্ক্ৰিপ্ট ক্লিপ কৰি অডিঅ'টো আমি ইম্পৰ্ট কৰি ল'ম এই অডিঅ' ক্লিপটো আহি গৈছে অডিঅ' ক্লিপটো আমি তলৰ ট্ৰেকত পেলাই লৈছোঁ দেখিছে ধুনীয়াকৈ অডিঅ' ক্লিপটো প্লে হৈছে এতিয়া আমি অডিঅ' ক্লিপৰ বাঢ়ি থকা অংশটো আমি স্লাইচ কৰি ল'ম স্লাইচ কৰিলোঁ ৰেজৰ টুলৰ সহায়ত এতিয়া আমি দ্বিতীয়টো ক্লিপ স্লো মোশ্যন কৰিব বিচাৰিছোঁ স্লো মোশ্যন কৰিবৰ বাবে ৰাইট ক্লিক কৰিব ক্লিপটোৰ ওপৰত আৰু টাইমত গৈ স্লো কৰিব ফৰৱাৰ্ড হাফ কৰি দিলোঁ মই 1/2x আকৌ এবাৰ কৰি দিছোঁ ক্লিপটোত ৰাইট ক্লিক কৰিব টাইমত যাব টাইমত গৈ স্লো কৰিব স্লোত গৈ 1/2x 1/4x আপোনাৰ প্ৰয়োজন অনুসাৰে আপুনি ইয়াক স্লো কৰিব পাৰিব এতিয়া আমাৰ প্ৰয়োজন অনুসাৰে তলৰ অডিঅ' ক্লিপটো আমি ৰাখি লৈছোঁ ৰাখি বাকী অংশ আমি ট্ৰিম কৰি দিম এনেদৰে আমি ট্ৰিম কৰি দিছোঁ এয়া আমাৰ ভিডিঅ'টো হৈ গৈছে তলৰ অংশ আমি শ্ল'কৈ চলিব এতিয়া আৰু ওপৰ অংশ নৰ্মেল স্পীডত চলিব এতিয়া আমি এটা ট্ৰেক এড কৰি লৈছোঁ ৰাইট ক্লিক কৰিব এড ট্ৰেক কৰিলে এটা ট্ৰেক এড কৰিব পাৰিম ট্ৰেক এড কৰাৰ পিছত আমি টাইটলত গৈছোঁ টাইটলত গৈ আমি দেখিছোঁ গোল্ড 1ত ক্লিক কৰিলোঁ গোল্ড 1ত আমি লাইন 1ত নিজৰ টাইটলটো দিছোঁ মই ৰাইট বুলি দিছোঁ আপোনালোকে নিজৰ চইচ অনুসাৰে দিব পাৰিব এয়া লাইন 1ত মই ৰাইট বুলি লিখি লৈছোঁ আৰু ইয়াৰ আমি ফণ্ট আৰু চাইজবিলাক চেঞ্জ কৰি লৈছোঁ ছেভ কৰিলোঁ এটা ক্লিপ বনি গ'ল এই ক্লিপটো আমি ওপৰৰ ট্ৰেকত আমি ড্ৰেগ কৰি দিছোঁ মনত ৰাখিব যদি আপুনি ওপৰৰ ট্ৰেকত নিদিয়ে তেন্তে ভিডিঅ'টোৰ তলত ই হাইড হৈ থাকিব গতিকে যিমানে আপুনি ওপৰত টাইটল দিয়ে বা যিকোনো ধৰণৰ ভিডিঅ' লেয়াৰ দিয়ে সদায় ওপৰলৈ গৈ থাকিব গতিকে আমি তলৰ পৰা আৰম্ভ কৰিম তলৰ ট্ৰেকৰ পৰা আমি সাউণ্ড দিম ভিডিঅ' দিম তাৰপিছত আমি ওপৰলৈ টাইটল দিম ফটো দিওঁ বা ভিডিঅ' অভাৰলে ইনচাৰ্ট যি হয় আমি ওপৰলৈ কামবিলাক কৰি যাব এতিয়া প্ৰথমটো আমি টাইটল দি ল'লোঁ টাইটলটো আমি ট্ৰান্সফৰ্ম কৰি ৰিচাইজ কৰি লৈছোঁ আপোনালোকে দেখিছে এতিয়া আমি ইয়াত এটা সাবটাইটল দিম সাবটাইটল দিবলৈ একেধৰণে আমি টাইটলত গ'লোঁ টাইটলত গৈ আমি ইয়াত ফুটাৰ ইউজ কৰিম আমি ফুটাৰ 2টো ইউজ কৰিছোঁ ফুটাৰ 2ত মই ইয়াত লিখি দিছোঁ অন দ্য ৱে টু গুৱাহাটী এতিয়া আমি ইয়াক এডিট কৰিবৰ কাৰণে এডভান্সত যাম ইউজ এডভান্স এডিটৰ ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ ইংক স্পেচৰ উইণ্ড'খন অ'পেন হ'ব ইংক স্পেচ অ'পেন হৈছে তাত আমি দেখা পাইছোঁ আমাৰ ফ্ৰেমৰ ভিতৰত অন দ্য ৱে টু গুৱাহাটী টেক্সটটো আছে ইয়াতে আমি ক্লিক কৰি আমাৰ টেক্সটৰ চাইজ ফণ্ট ষ্টাইল এইবিলাক আমি চেঞ্জ কৰিব পাৰিম বোল্ড কৰিব পাৰোঁ চাইজ সৰু ডাঙৰ এয়া চাওক মই 14 কৰিলোঁ এপ্লাই কৰি দিছোঁ সৰু হৈ গ'ল আকৌ আমি ইয়াক ডাঙৰ কৰি দিব পাৰিম 64 কৰি এপ্লাই কৰি দিওঁ এয়া ডাঙৰ হৈ গ'ল এইটো হৈছে ইংক স্পেচ এডিটৰ আমি এনেদৰে ছেভ কৰি ল'ম ছেভ কৰাৰ পিছত আমি প্ৰজেক্ট উইণ্ড'ত এনেদৰে ক্লিপ এটা পাম ক্লিপটো আমি টাইমলাইনলৈ ড্ৰেগ কৰি দিম টাইমলাইনত এড কৰাৰ পাছত আপুনি এনেদৰে দেখা পাব অন দ্য ৱে টু গুৱাহাটী টেক্সটৰ কালাৰটো আমি ধৰিব পৰা নাই বা ক্লিয়াৰ হোৱা নাই গতিকে আমি ইয়াক পুনৰ এডিট কৰিম এডিট কৰিবৰ কাৰণে প্ৰজেক্ট ফাইল উইণ্ড'ৰ ক্লিপটোত ৰাইট ক্লিক কৰিব আৰু এডিট টাইটলত যাব টেক্সট কালাৰত গ'লোঁ টেক্সট কালাৰত গৈ কালাৰটো চেঞ্জ কৰি দিলোঁ ইয়াক হোৱাইট কৰি দিছোঁ ছেভ কৰি দিম আৰু আগৰ দৰেই আকৌ এবাৰ আমি ইয়াক ইম্পৰ্ট কৰিছোঁ এতিয়া আমাৰ টেক্সটটো ধুনীয়াকৈ জিলিকি উঠিছে এতিয়া আগৰ ভিডিঅ'ত দিয়া ধৰণে আপোনালোকে ভিডিঅ'টো এক্সপোৰ্ট কৰি লওক আমি ইয়াত এক্সপোৰ্ট কৰি ল'ম এতিয়া
OpenShotৰ এই ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ যদিহে আপোনালোকে এই ভিডিঅ'টো ভাল পালে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব তেতিয়ালৈকে ধন্যবাদ জয় অসম